দুধ নৈত মাছৰ উজান উঠিছে। ৰৌ বৰালি ভকুৱা গৰৈ ঐতিহাসিক কুহুমফুলা বিলত মাছ ধৰিবলৈ ওলাই আহিল প্ৰায় 300,000+ লোক। কোনোবাই যদি ডাঙৰ মাছ ধৰি আনন্দত এপাক নাচিছে, কোনোবাই আকৌ সেই মাছ ঘৰত গৈ কিহেৰে ৰান্ধিব সেয়াও মনতে থিৰাং কৰিছে। দুধনৈ ৰাজচক্ৰৰ চিলুক মৌজাৰ অন্তৰ্গত ঐতিহাসিক কুহুমফুলা বিলত ৰাজহুৱা মাছ ধৰা পৰম্পৰা বহু পূৰ্বৰে পৰা চলি আহিছে। ফাগুন মাহৰ এটা দিন ঠিক কৰি ঐতিহাসিক কুহুমফুলা বিলত প্ৰতি বছৰে মাছ ধৰা উৎসৱ পালন কৰা হয়। প্ৰায় 87 বিঘা ভূমি আৱৰি আছে এই কুহুমফুলা বিল। পূৰ্বৰ দৰে এইবাৰো মাছ ধৰিবলৈ আহিল গোৱালপাৰাৰ লগতে দক্ষিণ কামৰূপ, বঙাইগাঁও, কোকৰাঝাৰ, মেঘালয়ৰ বহু পুৰুষ মহিলা। লগতে মৎস্য চিকাৰ কৰা দৃশ্য চাবৰ বাবেও বহু লোকৰ সমাগম হয় প্ৰতি বছৰে। পুৰুষ মহিলা আটাইকেইজনে মাছ মাৰি আহিছে আৰু আমাৰ ওচৰৰে মানে মেঘালয় ৰাজ্যৰ পৰাও বহু দূৰৰ পৰা ইয়াতে মাছ মাৰি আহিছে। আনকি আমি শুনামতে কোকৰাঝাৰ ডিষ্ট্ৰিক্ট আৰু ইপিনে কামৰূপ ডিষ্ট্ৰিক্টৰ পৰাও মাছ মাৰি আহিছে। আৰু আমাৰ ইয়াতে যিটো পৰম্পৰা, এই ফাগুন মাহৰ শেষত ইয়াত মাছ মৰা উৎসৱ পাতি আহিছোঁ। আজি 6টা বছৰ পাৰ হৈছে, এইবুলি 6টা বছৰ ইয়াতে আজি ৰৌ বোৱালি আৰু মানে ব্ৰিকেট আৰু শূল এইবোৰ মাছ পোৱা হৈছে, আৰু সৰুবোৰ মাছ মাগুৰ, কৈ ইত্যাদি ধৰণৰ মাছ পোৱা হৈছে। মুঠৰ ওপৰত এই মাছ ধৰা উৎসৱে এক সমন্বয়ৰ বাৰ্তা কঢ়িয়াই আনে সকলোৰে মাজলৈ। দুধনৈৰ পৰা অৰূপ নাথ, ৰিপৰ্ট নিউজ 18, অসম, নৰ্থ ইষ্ট।